ছাত্র ছাত্রীসকল, আশা কৰোঁ তোমালোকে ঘৰত নিশ্চয় কুশলে আছা। আজি মই তোমালোকৰ আগত আন এটা নতুন চেপ্টাৰ লৈ আহিছোঁ। সেইটো হ'ল ডিটাৰমাইনাৰ্ছ। এই ডিটাৰমাইনাৰ্ছৰ বিষয়ে মই আজি আলোচনা কৰিম। এনেকুৱা ডিটাৰমাইনাৰ্ছ ডিটাৰমাইনাৰ্ছ এই ডিটাৰমাইনাৰ্ছবোৰনো কি, এইবোৰ কিমান প্ৰকাৰৰ, কিমান সংখ্যাত আছে, গতিকে সেইবোৰ আজি আলোচনা কৰিম। সাধাৰণতে ডিটাৰমাইনাৰ্ছ যিবিলাক হয় সেইবিলাক হ'ল নিৰ্দেশক, মানে কোনো নাওনক নিৰ্দেশ কৰে যে বা কোৱালিফাই কৰে এনেধৰণৰ বস্তু বা এনেধৰণৰ শব্দবিলাককে ডিটাৰমাইনাৰ্ছ বুলি কোৱা হয়। আৰু এটা এনেধৰণৰ আছে যে এই ডিটাৰমাইনাৰ্ছবোৰৰ কিছুমান আছে এডজেক্টিভ, কিন্তু যদিও এইবোৰ এডজেক্টিভ কিন্তু ইহঁতে কেতিয়াবা এডজেক্টিভ হিচাপে কাম কৰে, কেতিয়াবা প্ৰনাউন হিচাপেও কাম কৰে। গতিকে এনেধৰণৰ এই এডজেক্টিভবিলাকক, এডজেক্টিভৰ যিটো বিশেষণ, আমি জানো যে যি পদে বা যি ৱৰ্ডে নাউন বা প্ৰনাউনৰ দোষ গুণ পৰিমাণ সংখ্যা দি বুজায় তাক কোৱা হয় এডজেক্টিভ। কিন্তু এই ডিটাৰমাইনাৰ্ছবিলাকৰো কিছুমান এডজেক্টিভ আছে, ইয়াতেও দোষ গুণ পৰিমাণ সংখ্যা দি প্ৰকাশ কৰে। এইবিলাকৰো কিছুমান এডজেক্টিভ আছে আৰু কিছুমান এডজেক্টিভ হিচাপে কাম কৰে, কিছুমান প্ৰনাউন হিচাপে কাম কৰে। গতিকে এই যে নিৰ্দেশকবিলাক আছে, এই নিৰ্দেশকবিলাকক সেইকাৰণে অৰ্থাৎ এই এডজেক্টিভবিলাকক যিহেতু এডজেক্টিভৰ নিচিনা কাম নকৰে, গতিকে এইবোৰক সেই এডজেক্টিভৰ যিটো লিষ্ট আছে বা তালিকা আছে সেই তালিকাটোৰ পৰা নাম কাটি আনি ডিটাৰমাইনাৰ্ছ নাম কৰিছে। অৰ্থাৎ দিছ ৱৰ্ডছ আৰ নট ডু এজ এডজেক্টিভছ, ডু নট ৱৰ্ক এজ এডজেক্টিভছ, চ' দেয়াৰ নেমছ আৰ কাট ডাউন ফ্ৰম দ্য লিষ্ট অফ দ্য এডজেক্টিভছ এণ্ড নেমড ইট এজ ডিটাৰমাইনাৰ্ছ। ইহঁতক সেই এডজেক্টিভৰ মানে বিশেষণৰ পৰা নাম কাটি আনি ডিটাৰমাইনাৰ্ছ নাম দিয়া হৈছে। গতিকে এই যে নিৰ্দেশকটো ধৰণৰ আছে, যেনেকুৱা এ এন ডি মাছ মেনি ইভৰি আইডাৰ নাইডাৰ চাম হিজ ওৱান টু ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এনেধৰণৰ বহুতো শব্দ আছে। গতিকে এইবোৰৰ শব্দৰ ব্যৱহাৰ অনুযায়ী ইহঁতক ভাগ কৰা হৈছে, অৰ্থাৎ এই ডিটাৰমাইনাৰ্ছবিলাকক ভাগ কৰা হৈছে। এই ডিটাৰমাইনাৰ্ছবিলাকক ভাগ কৰা হৈছে, কেইটা ভাগত ভাগ কৰিছে? এই ডিটাৰমাইনাৰ্ছবিলাকক ছয়টা ভাগত ভাগ কৰা হৈছে। দিছ ডিটাৰমাইনাৰ্ছ আৰ ডিভাইডেড ইন টু ছিক্স কাইণ্ডছ। নম্বৰ ওৱান, এক নম্বৰ যেনেকুৱা আছে আৰ্টিকেল, এক নম্বৰ হ'ল আৰ্টিকেল, দুই নম্বৰ আৰ্টিকেল লাইক ডিটাৰমাইন, আৰ্টিকেল লাইক ডিটাৰমাইনাৰ্ছ, তিন নম্বৰ কোয়ান্টিটেটিভস, কোয়ান্টিটেটিভস চারি নম্বর কার্ডিনালস, পাঁচ নম্বর
অর্ডিনালস আৰু ছয় নম্বৰ পজেছিভ। এই ছয়টা ভাগক বিভক্ত কৰা হৈছে, হিটাৰ মাইনাছ ব্লকক এই ছয়টা ভাগত বিভক্ত কৰা হৈছে। অৰ্থাৎ এক নম্বৰত দিয়া হৈছে আৰ্টিকেল, দুই নম্বৰ আৰ্টিকেল লাইক ডিটাৰমাইনাৰ্ছ, তিনি নম্বৰ হ'ল কোৱান্টিটেটিভছ, চাৰি নম্বৰ কাৰ্ডিনেলছ, পাঁচ নম্বৰ অৰ্ডিনেলছ আৰু ছয় নম্বৰ হ'ল পজেছিভ। এই ছয়টা ভাগত বিভক্ত কৰা হৈছে। যেনেকুৱা আৰ্টিকেলৰ ভিতৰত যেনেকুৱা দিয়া আছে যে এ এণ্ড ডি, এইকেইটা আৰ্টিকেল আৰ্টিকেল লাইক ডিটাৰমাইনাৰ্ছৰ ভিতৰত যেনেকুৱা দিয়া আছে দিছ দেট দিছ দোজ, এনেকুৱা আৰ্টিকেল লাইক ডিটাৰমাইনাৰ্ছ। কোৱান্টিটিভছ, কোৱান্টিটিভছত এনেকুৱা ফিউ এ ফিউ ডি ফিউ লিটিল এ লিটিল এটচেট্রা, এনেকুৱা ধৰণৰ কোৱান্টিটিভছত বহুতো ৱৰ্ড দি আছে। যেনেকুৱা কাৰ্ডিনেলছ, কাৰ্ডিনেলছ আশা কৰোঁ এইবিলাক লিখা হৈছে তোমালোকৰ। যেনেকুৱা কাৰ্ডিনেলছ যেনেকুৱা ওৱান টু থ্ৰী এটচেট্ৰা, অৰ্ডিনেলছ যেনেকুৱা ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এটচেট্ৰা। ঠিক তেনেকুৱাকৈ পজেছিভত যেনেকুৱা মাই হিজ হাৰ দেয়াৰ এটচেট্ৰা। এই যে এইবিলাক ধৰণৰ আছে, যেনেকুৱা আৰ্টিকেল এ এণ্ড ডি আছে, আৰ্টিকেল লাইক ডিটাৰমাইনাৰ্ছ দিছ ডেট দিছ দোজ আছে, কোৱান্টিটিভছত যেনেকুৱা লিটিল এ লিটিল দি লিটিল ফিউ এ ফিউ দি ফিউ মাচ মেনি মোৰ সাম এনি, এনেধৰণৰ বহুতো ৱৰ্ড আছে। কাৰ্ডিনেলছৰ ভিতৰত ওৱান টুৰ পৰা আৰম্ভ কৰি অগণন শব্দ আছে। অৰ্ডিনেলছতো ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ডৰ পৰা আৰম্ভ কৰি বহুতো এনেধৰণৰ শব্দ আছে। পজেছিভত মাই হিজ হাৰ দেয়াৰ এনেধৰণৰ পজেছিভ যিবিলাক কেছ আছে সেই পজেছিভৰ শব্দবিলাক বহুতো আছে। এইবিলাকৰ ব্যৱহাৰ আমি জানিব লাগিব যে আৰ্টিকেল ক'ত ক'ত ব্যৱহাৰ হয় বা আৰ্টিকেল লাইক ডিটাৰমাইনাৰ্ছবিলাক ক'ত ক'ত ব্যৱহাৰ হয়, মাচ মেনি ফিউ এভিউ ডিফুবিলাক ক'ত ক'ত ব্যৱহাৰ হয়, এইবোৰৰ নিয়ম আমাৰ জানিব লাগিব। আৰু সেইবোৰ নিয়ম যদি আমি নাজানো তেনেহ'লে আমাৰ ওলট পালট হৈ যাব পাৰে আৰু সেইবোৰ ব্যৱহাৰত ভুলো হ'ব পাৰে। গতিকে আমি এইবোৰ এটা এটাকৈ আমি আলোচনা কৰিম, এটাৰ পিছত এটা আলোচনা কৰি যাম আৰু আশা কৰোঁ তোমালোকৰ সেইবোৰ নিয়মবোৰ এটাৰ পিছত এটা প্ৰতিদিনেই চাই থাকিবা, তেনেহ'লে নিশ্চয় তোমালোকৰো উপকাৰ হ'ব। আজি যেনেকুৱা ধৰা আৰ্টিকেল, এই আৰ্টিকেলৰ বিষয়ে অলপ আলোচনা কৰোঁ যে আৰ্টিকেল কি। আৰ্টিকেল আগতেই কৈছোঁ যে এইবিলাক এডজেক্টিভৰ নিচিনা,
কিন্তু ইহতে এডজেক্টিভৰ নিচিনা কাম নকৰাৰ কাৰণে ইহঁতক আৰ্টিকেল হ'ল নিৰ্দেশক বা বিশেষণ বুলিও কোৱা যায়। গতিকে আৰ্টিকেল দুই প্ৰকাৰৰ, সেই আৰ্টিকেল দুটা ভাগত বিভক্ত কৰা হৈছে। এটা ভাগত হৈছে ডেফিনিট আৰ্টিকেল, ডেফিনিট আৰ্টিকেল আনটো হ'ল ইনডিফিনিট আৰ্টিকেল। ডেফিনিট আৰ্টিকেল আৰু ইনডিফিনিট আৰ্টিকেল, আৰ্টিকেল দুটা ভাগত বিভক্ত কৰা হৈছে। ডেফিনিট আৰ্টিকেলৰ যিটো ভাগ সেইটোত আছে ডি, এই দুটো হল ডেফিনিট আর্টিকেল, আর ইনডিফিনিট হল এ আর এন। এই দুটা এ আর এন, এই দুটো হল ইনডিফিনিট আর্টিকেল আর দুটো হল ডেফিনিট আর্টিকেল। গতিকে ইনডিফিনিট আর্টিকেল মানে অনির্দিষ্ট, ইনডিফিনিট আর্টিকেলটো হল অনির্দিষ্ট আর ডেফিনিটটো হল নির্দিষ্ট। অর্থাৎ নির্দিষ্টকৈ কোনো বস্তু বা ব্যক্তিক যদি বুঝা হয়, যদি কোনো বস্তু বা ব্যক্তিক নির্দিষ্টকৈ বুঝা হয় তেনেহলে সেইটোর আগত এই ডি আর্টিকেলটো ব্যবহার করব লাগিব। যেনেকুৱা যে দিস ইজ দ্য পেন হুইচ আই লস্ট ইয়েস্টারডে, দিস ইজ ডি পেন হুইচ আই লস্ট ইয়েস্টারডে। দিস ইজ দ্য পেন হুইচ আই লস্ট ইয়েস্টারডে, ইয়াত যে এই যে পেন নাউনটো আছে, এই নাউনৰ আগত যে ডিটো ব্যৱহাৰ কৰা হৈছে এইটো হ'ল ডেফিনিট, মানে দিস ইজ দ্য পেন, এই কলমটোৱেই, এই কলমটোৱেই যোৱাকালি মই হেৰুৱাইছিলোঁ, মানে আন কলম নহয়। তাত বহুতো ধৰণৰ হয়তো কলম বা পেন ইত্যাদি থাকিব পাৰে, কিন্তু সেইটো নহয়, নিৰ্দিষ্টকৈ যি বস্তুটো মানে দেখুৱাই দিয়া হৈছে সেই তেনেকুৱা নিৰ্দিষ্ট বস্তু যদি তাক বুজোৱা হয় বা কোনো ব্যক্তিক যদি বুজোৱা হয় তেনেহ'লে তাৰ আগত ডি ব্যৱহাৰ কৰিব লাগে। সেইটো মই আকৌ আলোচনা কৰিম বিস্তংভাৱে। এতিয়া ইনডিফিনিট আৰ্টিকেল, যে ইনডিফিনিট আৰ্টিকেলটো কি, যে অনিৰ্দিষ্ট, মানে কোনো নাউন বা প্ৰনাউনৰ আগত অনিৰ্দিষ্ট হিচাপে এ বা এন ব্যৱহাৰ কৰা হয় তেনেবোৰ অনিৰ্দিষ্ট এ আৰু এনক ইনডিফিনিট আৰ্টিকেল বুলি কোৱা হয়। এতিয়া আমি আলোচনা কৰিম যে ইনডিফিনিট আৰ্টিকেল, এই ইনডিফিনিট আৰ্টিকেল কত কত ব্যৱহাৰ করা হয়। এই ইনডিফিনিট আর্টিকেল অর্থাৎ এ আর এন, ইনডিফিনিট আর্টিকেল এ আর এন, এই ইনডিফিনিট আর্টিকেল তো কত কত আমি ব্যবহার করো বা কার কার আগত এ আর এন ব্যবহার করা হয়। তেনেকুৱা নম্বৰ ওৱানত যদি নাউনৰ প্ৰথম আখৰটো, যদি নাউনৰ প্ৰথম আখৰটো কনচনেণ্ট হয়, যদি নাউনৰ প্ৰথম আখৰটো কনচনেণ্ট হয় তেনেহলে তার আগত সাধারণতে এ ব্যবহার হয়, তার আগত সাধারণতে এ ইনডিফিনিট আর্টিকেলটো ব্যবহার হয়। যেনেকুৱা কাউ, গতিকে সিটো কনসোনেন্ট, গতিকে তার আগত ধরা এ কাউ, ডগ এ ডগ,
পেন পেন এনে ধরনের এটসেট্রা যে নাউনের প্রথম অক্ষরটো যদি কনসোনেন্ট হয় তাহলে তার আগত এ কনসোনেন্ট গতিকে তার আগত এ কনসোনেন্ট গতিকে তার আগত এ আর যদি সাধারণতে ভাওয়েল হয় কনসোনেন্ট নহয় যদি ভাওয়েল হয় এনেক ধরনের ভাওয়েল ভাওয়েল হয় প্রথম আকর্তো যদি সাধারণত ভাওয়েল হয় তাহলে তার আগত সাধারণত ব্যবহার হয় এন যদি কোয়া আমব্রেলা এন আমব্রেলা তারপিছত এন্ড এন্ড মানে এন এন্ড এটসেট্রা এনে ধরনের সাধারণত অর্থাৎ প্রথম আকর্ত যদি সাধারণত ভাওয়ালের দ্বারা আরম্ভ করা থাকে তাহলে তার আগত সাধারণত এন ব্যবহার করব লাগে আর যদি কনসোনেন্টের দ্বারা আরম্ভ করা থাকে তাহলে তার আগত এ ব্যবহার করব লাগে তারপর যদি ইউ কোনো ভাওয়েলের দ্বারা আরম্ভ করা আছে অর্থাৎ ইউ যদি ইউর নিচিনা উচ্চারিত হয় ইউ যদি ইউর নিচিনা উচ্চারিত হয় তাহলে তার আগত এন ব্যবহার নহয় এ ব্যবহার হয় যেনেকুৱা ইউনিভার্সিটি ইউনিভার্সিটি ইয়াত এই ইউটো যদিও ভাওয়েলের দ্বারা আরম্ভ করা হয়েছে কিন্তু ইয়াত দ্বিতীয় নম্বর নিয়মটা আমাক কোৱা হৈছে যে ইউ যদি ইউর নিচিনাই উচ্চারিত হয় অর্থাৎ ইউ ইফ ইউ ইজ প্রোনাউন্স এজ ইউ নট আদার্স এজ ইউ দেন বিফোর দ্যাট নাউন এন ইজ টু বি ইউজড গতিকে ইয়াত ব্যবহার হব এ এ ইউনিভার্সিটি ইউনিয়ন যেনেকুৱা ইউনিয়ন ইউনিয়ন সংস্থা ইয়াতো ইউটো ভাওয়েল কিন্তু ই ইউর নিচিনা উচ্চারিত হৈছে গতিকে ইয়াৰ আগত এ ব্যৱহাৰ কৰিব যেনেকুৱা আগত কৈছে যে আমব্ৰেলা আমব্ৰেলা ইয়াত ব্যৱহাৰ হৈছে এন ইয়াৰ কাৰণে যে এই ইউটো দিস ইউ ইজ নট প্ৰনাউন্স এজ ইউ এই ইউটোৱে ইউর নিচিনা উচ্চাৰিত হোৱা নাই এইটো কিহৰ নিচিনা উচ্চাৰিত হৈছে আ আমব্ৰেলা আৰ নিচিনা উচ্চাৰিত হৈছে গতিকে এনেধৰণৰ ইউৰ আগত এন বহিব আৰু ইউৰ নিচিনা যদি উচ্চাৰিত হয় বা কোনো ভাওয়েল যদি ঠিক ইউৰ নিচিনিত হয় তেনেহ'লে সেই ভাওয়েলৰ আগত সাধাৰণতে কি ব্যৱহাৰ হ'ব এ ব্যৱহাৰ হ'ব ঠিক তেনেকুৱাকৈ ও ও শব্দটোৰ অৰ্থাৎ এইটো এটা ভাৱেল কোনো নাউনৰ আগত এনেধৰণৰ যদি ও উচ্চাৰিত হয় এই ও যদি ওৰ নিচিনা উচ্চাৰিত নহয় ৱা হয় ও যদি ওৰ নিচিনাই উচ্চাৰিত নহয় ৱাৰ নিচিনা উচ্চাৰিত হয় তেনেহ'লে তাৰ আগত ব্যৱহাৰ হ'ব ই যেনেকুৱা ওয়ান রুট নোট এই যে ওয়ান রুপি নোট ইয়াত ওটো ঠিক ওর নিচিনা উচ্চারিত নহয় ওয়া হয়েছে মানে ওয়া ওয়া হয়েছে গতিকে ইয়ার আগত এন ব্যবহার নহব কি হব এ ব্যবহার হব অর্থাৎ এ ওয়ান রুপি নোট ঠিক তেনেকুৱাকৈ ওয়ান এক্ট প্লে ওয়ান এক্ট প্লে
এনে ধৰণৰ ইয়াৰ আগত কি হ'ব কি হ'ব ওৱান আইড মেন অৰ্থাৎ যি অ'টো অ'ৰ নিচিনা উচ্চাৰিত নহয় যদি ৱা কিন্তু ৱা এনেধৰণৰ ৱা উচ্চাৰিত হয় তেনেহ'লে তাৰ আগত এন ব্যৱহাৰ নহয় এই ব্যৱহৃত হয় তাৰপিছত আন এটা নিয়ম হ'ল যে এইচ এইচটো এটা কনচনেণ্ট কোনো শব্দৰ আগত যদি এইচটো ব্যৱহাৰ কৰা হয় তেনেহ'লে এইটো কনচনেণ্ট কিন্তু এই এইচটোৰ অৰ্থাৎ সেই শব্দটোৰ এইচ যদি চাইলেণ্ট থাকে যদি উচ্চাৰিত নহয় শব্দটো উচ্চাৰিত হৈছে কিন্তু এইচটো উচ্চাৰিত হোৱা নাই চাইলেণ্ট ৰৈছে তেনেহ'লে তাৰ আগত এ ব্যৱহাৰ নহয় এন ব্যৱহাৰ হ'ব তেনেকুৱা আৱাৰ তেনেকুৱা হি কেম বিফ'ৰ এন আৱাৰ এগো ইয়াত এই যে আৱাৰ উচ্চাৰণটো আমাৰ আৱাৰ ইয়াত এইচটো কিন্তু ইয়াত এই এইচটো উচ্চাৰিত হোৱা নাই তেনেকুৱা অ' ইউ আৰ আমি যেনেকুৱা অ' ইউ আৰ আৱাৰ উচ্চাৰণ কৰোঁ ঠিক তেনেকুৱাকৈ এইচ অ' ইউ আৰ ইয়াতো আৱাৰ উচ্চাৰিত হয় অৰ্থাৎ এই এইচটো এই এইচটো উচ্চাৰিত হোৱা নাই This H is silent before this word. So, before that type of words, A is not to be used, but N is to be used. Like that, he came before here, he came here before an hour ago. An hour ago, yeah, A hour no hai, yeah, to go an hour ago. Thik tane ko koi, an, tane ko honest. এইচ অ' অনেষ্ট ইয়াত এইচটো উচ্চাৰণ হোৱা নাই অনেষ্ট অ' এন ই এছ টি অনেষ্ট যদি এইচ উচ্চাৰিত হ'লেহেঁতেন হনেষ্ট গতিকে হনেষ্ট নহয় এইটো আমি উচ্চাৰণ কৰোঁ অনেষ্ট গতিকে এনেকুৱাই যে ইয়াচটো ইয়াত উচ্চাৰিত হোৱা নাই গতিকে ইয়াৰ আগত এ ব্যৱহাৰ নহয় এন ব্যৱহাৰ কৰিব লাগিব গতিকে এন অনেষ্ট অনেষ্ট মেন বা ৰাম ইজ এন অনেষ্ট বয় এনেধৰণৰ গতিকে কোৱা হৈছে যে যদি এইচ উচ্চাৰিত নহয় বা চাইলেণ্ট থাকে তেনে শব্দৰ আগত সাধাৰণতে এ ব্যৱহাৰ নহয় এন ব্যৱহাৰ কৰিব লাগিব নেক্সট আন এটা হ'ল যে এব্ৰিভিয়েশ্যনছ এব্ৰিভিয়েশ্যনছ মানে সংক্ষিপ্ত শব্দ যিবিলাক থাকে সংক্ষিপ্ত শব্দ যেনেকুৱা এম এল এ এম পি পি এইচ ডি ইউ এছ এ ইউ এন অ' এই এনেকুৱা ধৰণৰ সংক্ষিপ্ত শব্দ মানে ডাঙৰ শব্দবিলাকক অৰ্থাৎ চেণ্টেন্সবিলাকক সৰুকৈ যিবোৰ প্ৰকাশ কৰা হয় সেইবিলাকক কোৱা হয় এব্ৰিভিয়েশ্যনছ বা সংক্ষিপ্ত শব্দ এনেধৰণৰ সংক্ষিপ্ত শব্দবোৰৰ প্ৰথম আখৰটো যদি কনচনেণ্ট হয় যদি কনচনেণ্টৰ দ্বাৰা আৰম্ভ কৰা থাকে তেনেহ'লে সাধাৰণতে আমি তাত এ আৰ্টিকেলটো ব্যৱহাৰ কৰা হয় সাধাৰণতে এ ব্যৱহাৰ কৰা হয় কিন্তু যদি সেইটো কনচনেণ্ট এব্ৰিভিয়েশ্যনৰ শব্দটো কনচনেণ্ট কিন্তু ভাৱলৰ নিচিনা উচ্চাৰিত হয় তেনেহ'লে তাৰ আগত এ ন বহি এন ব্যৱহাৰ কৰিব লাগে এব্ৰিভিয়েশ্যনৰ প্ৰথম প্ৰথম আখৰটো কনচনেণ্ট হৈও ভাৱলৰ নিচিনা উচ্চাৰিত হ'লে তেনেহ'লে তাৰ আগত এ নবহি এন বহিব যেনেকুৱা এম এল এ এম এল এ এম এল এ মেম্বাৰ অফ লেজিছলেটিভ এছেম্বলি ইয়াত এম এইটো কনচনেণ্ট কিন্তু ই কনচনেণ্টৰ নিচিনা উচ্চাৰিত নহয় ভাৱলৰ নিচিনা উচ্চাৰিত হৈছে হয়তো তোমালোকে ভাবি আছা যে ছাৰ এইটো কেনেকৈ ভাৱলৰ নিচিনা উচ্চাৰিত হ'ল এনেকুৱা ধৰা যেনেকুৱা আমি
ব্যবহার করো এ এম এটক আমি ইজুয়াল টু এম বলি কও বা এম ইজুয়াল টু এম ইয়াত যে এম উচ্চারণ অর্থাৎ ইয়ার আগত এই উচ্চারণত কি হয়েছে এ প্লাস এম ইজুয়াল টু এম অর্থাৎ এটক ভয় এটক ভয় গতিকে এই এম উচ্চারণ করতে এইটো ঘর প্রথম আহিছে গতিকে ইয়ার আগত এনে ধরনের সংক্ষিপ্ত শব্দর আগত ব্যবহার হব এম অর্থাৎ এইটো এই কনসোনেন্ট ভাওয়েলের নিচিনা উচ্চারিত হয়েছে গতিকে তার আগত আমি এন ব্যবহার করিব লাগিব ঠিক তেনেকুৱাকৈ যেনেকুৱা ধৰা বি এ বি এ মানে বেচেলৰ অফ আৰ্টস বেচেলৰ অফ আৰ্টস এনেধৰণৰ সংক্ষিপ্ত শব্দৰ আগত কি হ'ব ইয়াত এ বহিব কিয় বহিব যেনেকুৱা ধৰা মই ইয়াত কৈছোঁ যেনেকুৱা বি বি উচ্চাৰণ কৰোঁতে কি হ'ব আমি এইটোক বি বুলি কওঁ বি ইজ ইকুৱেল টু বি প্লাছ বি ই বি গতিকে এই বিটো উচ্চাৰণ কৰোঁতে কি হ'ব প্লাছ ই ইজ ইকুৱেল টু বি বি প্লাছ ই ইজ ইকুৱেল টু বি অর্থাৎ এই বিটো উচ্চারণ করতে ইয়ার যেটো ভাওয়েল অর্থাৎ আমি জানো যে কনসোনেন্ট ভাওয়েলের উচ্চারণ নোহাকে কোনো কনসোনেন্ট আমি উচ্চারণ করব নয় অর্থাৎ কোনো কনসোনেন্ট উচ্চারণ করতে ভাওয়েলের সহায় লব লাগে ইয়াত আমি যেটো ভাওয়েলের অর্থাৎ বি উচ্চারণ করতে আমি ভাওয়েলের কি ভাওয়েলের সহায় লৈছো ই ভাওয়েলের কিন্তু এই টকত ব্যবহার হয়েছে এই বিটো যে আছে বির পিছতহে ব্যবহৃত হয়েছে বির আগত কিন্তু যেনেকৈ ইয়াত এম টো কৰোঁতে এ এই এমৰ এ টো আগত উচ্চাৰিত আহিছিল কিন্তু ইয়াত এই বিৰ ই ভাৱেলটো বিৰ পিছতহে আহিছে গতিকে যিটো পিছত আহিব তাৰ আগত এ ব্যৱহাৰ হ'ব আৰু যদি ভাৱেলটো আগত উচ্চাৰিত হয় তেনেহ'লে তাৰ আগত এম ব্যৱহাৰ হ'ব একেবাৰে সচেতো মনত ৰাখিলেই হ'ল গতিকে আমি এনেধৰণৰ ইনডিফিনিট আৰ্টিকেলবোৰ ব্যবহার করিব পারো যে ইনডিফিনিট আর্টিকেল কত কত ব্যবহার হয় কেনে ধরনের ব্যবহার হয় আর কি নিয়মত ব্যবহার হয় এই নিয়মবোৰ যদি আমি মনত রাখো তেনেহলে আমার আর্টিকেল বহুয়া ভুল নহব কারণ এই আর্টিকেলটো তোমার মানে প্রতিটো ক্লাসতেই এনে ধরা সিক্সের পৰা বা ফাইভৰ পৰা আৰম্ভ কৰি ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভতো এনেধৰণৰ আৰ্টিকেল অৰ্থাৎ ডিটাৰমাইনাৰ্ছবিলাক ব্যৱহাৰ হয় সেই ডিটাৰমাইনাৰ্ছৰে এটা অংশ হ'ল আৰ্টিকেল গতিকে আৰ্টিকেলত আজি আমি ইয়াত আলোচনা কৰিলোঁ যে আৰ্টিকেল দুই প্ৰকাৰ ডেফিনিট আৰু ইনডিফিনিট আৰ্টিকেল আৰু এই ইনডিফিনিট আৰ্টিকেলতে আজি ইয়াত আলোচনা কৰা হ'ল নেক্সটত মই নেক্সট ভিডিওত মই ডেফিনিট আৰ্টিকেলৰ বিষয়ে বিস্তাৰিতভাৱে আলোচনা কৰিম আজিলৈ ইমানতেই সামৰণি মাৰিছোঁ ধন্যবাদ